হুজাইৰ উদালী কোভিড চিকিৎসালয়ত এজন ৰোগীৰ মৃত্যুক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু তাত এছকে সেনাপতি নামৰ এজন ডক্টৰক কিছু উগ্ৰ মানসিকতাৰ লোকে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে। সমান্তৰালকৈ চিকিৎসালয়ৰ কিছু সা সামগ্ৰী লণ্ডভণ্ড কৰা পৰিলক্ষিত হৈছে। চাওক, যি সময়ত চিকিৎসকসকলে নিজৰ জীৱনৰ কথা চিন্তা নকৰি ক'ভিড ৰোগীসকলক চিকিৎসা প্ৰদান কৰি আহিছে, এই সময়ত এই ধৰণৰ যি জঘন্য কাণ্ড সংঘটিত হ'ল, পোনপ্ৰথমে আমি এই সমগ্ৰ ঘটনাটো খোজাই জিলা আমচৰ তৰফৰ পৰা তীব্ৰভাৱে নিন্দা কৰিছোঁ। আৰু এই ঘটনাৰ লগত জড়িত থকা এই উগ্ৰ মানসিকতাৰে যিসকল লোকে এই ধৰণে জঘন্যভাৱে প্ৰহাৰ কৰিলে আৰু ডক্টৰজনৰ শৰীৰৰ বিভিন্ন অংগত আঘাত হৈছে, এই ঘটনাটোক অতি কম সময়ৰ ভিতৰত তদন্ত মৰ্মে কঠোৰ ব্যৱস্থা ল'বলৈ আমি আৰক্ষী প্ৰশাসনক দাবী জনাইছোঁ। আৰু সমান্তৰালকৈ আমি অসম চৰকাৰক দাবী জনাব বিচাৰি আছোঁ যে এই চিকিৎসক আৰু চিকিৎসা কৰ্মীসকলক অতি কম সময়ৰ ভিতৰতে নিৰাপত্তাৰ ব্যৱস্থা কৰিব লাগে, যাতে অনাগত দিনত এই ধৰণৰ অমানৱীয় ঘটনা যাতে সংঘটিত নহয় আৰু আৰক্ষী প্ৰশাসনে এই কাণ্ডৰ লগত জড়িত থকা লোকসকলক কৰায়ত্ব কৰি কঠোৰতা শাস্তি দিব লাগে, যাতে অনাগত দিনত এনেধৰণৰ অমানৱীয় ঘটনা হোজাই জিলাৰ কোনো এখন ঠাইত যাতে হ'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি কঠোৰ ব্যৱস্থা ল'বলৈ আমি আমচৰ ফালৰ পৰা দাবী জনাইছোঁ। হোজাইৰ উদালী কোভিড চিকিৎসালয়ত এজন ৰোগীৰ মৃত্যুক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু তাত এছকে সেনাপতি নামৰ এজন ডক্টৰক কিছু উগ্ৰ মানসিকতাৰ লোকে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে। সমান্তৰালকৈ চিকিৎসালয়ৰ কিছু সা সামগ্ৰী লণ্ডভণ্ড কৰা পৰিলক্ষিত হৈছে। চাওক, যি সময়ত চিকিৎসকসকলে নিজৰ জীৱনৰ কথা চিন্তা নকৰি ক'ভিড ৰোগীসকলক চিকিৎসা প্ৰদান কৰি আহিছে, এই সময়ত এই ধৰণৰ যি জঘন্য কাণ্ড সংঘটিত হ'ল, পোনপ্ৰথমে আমি এই সমগ্ৰ ঘটনাটো খোজাই জিলা আমচৰ তৰফৰ পৰা তীব্ৰভাৱে নিন্দা কৰিছোঁ। আৰু এই ঘটনাৰ লগত জড়িত থকা এই উগ্ৰ মানসিকতাৰে যিসকল লোকে এই ধৰণে জঘন্যভাৱে প্ৰহাৰ কৰিলে আৰু ডক্টৰজনৰ শৰীৰৰ বিভিন্ন অংগত আঘাত হৈছে, এই ঘটনাটোক অতি কম সময়ৰ ভিতৰত তদন্ত মৰ্মে কঠোৰ ব্যৱস্থা ল'বলৈ আমি আৰক্ষী প্ৰশাসনক দাবী জনাইছোঁ। আৰু সমান্তৰালকৈ আমি অসম চৰকাৰক দাবী জনাব বিচাৰি আছোঁ যে এই চিকিৎসক আৰু চিকিৎসা কৰ্মীসকলক অতি কম সময়ৰ ভিতৰতে নিৰাপত্তাৰ ব্যৱস্থা কৰিব লাগে, যাতে অনাগত দিনত এই ধৰণৰ অমানৱীয় ঘটনা যাতে সংঘটিত নহয় আৰু আৰক্ষী প্ৰশাসনে এই কাণ্ডৰ লগত জড়িত থকা লোকসকলক কৰায়ত্ব কৰি কঠোৰতা শাস্তি দিব লাগে, যাতে অনাগত দিনত এনেধৰণৰ অমানৱীয় ঘটনা হোজাই জিলাৰ কোনো এখন ঠাইত যাতে হ'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি কঠোৰ ব্যৱস্থা ল'বলৈ আমি আমচৰ ফালৰ পৰা দাবী জনাইছোঁ।